চি টু এইচ টু যোগটো কোনটো সমৱনীয় শ্ৰেণীৰ কোনটো সমকনীয় শ্ৰেণীৰ ভিতৰত পঢ়িব চি টু এইচ টু চি চালে হ'ল চি টু এইচ কি হ'ব টু এন টু চবতে একেই থাকে চি এন এইচ টু এন এইটো কমন ত' ইয়াতে টু ইন টু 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 যা কি হৈ যাব ফ'ৰ কিন্তু ইয়াত ফ'ৰ আছে নেকি ফ'ৰ নাই টু ফ'ৰৰ পৰা টু কেনেকৈ বা মাইনাছ টু কৰিলে ত' এইটো কাৰ ফৰ্মুলা হৈ গ'ল মাইনাছটো কাৰ তাত থাকে এলকাইনত তাত তাৰমানে এইটো কি হ'ব এলকাইন হ'ব ঠিক আছে এইটো কি হ'ব এলকাইন হ'ব ঠিক আছে নেক্সট প্ৰশ্ন চাবা তলৰ কোঞ্জৰ যৌগ একেটা সমৱনীয় শ্ৰেণীৰ ইয়াত কৈছে ইথিন ইথাইন প্ৰপিন প্ৰপাইন বিউটিন বিউটাইন ইথাইন আৰু প্ৰপাইন চোৱা দুইটাৰ নাম চেইম হ'ব লাগিব ইথিন হ'লে ইয়াতেও ইয়াতে বিউটিন হ'লে এইটো বিউটাইন যে নহয় এইটো হয়নে নহয় বেলেগ হয় এটা এলকিন হয় এটা এলকাইন হয় ইয়াতে চোৱা এইটো প্ৰপীন প্ৰপাইন হয় না এই নয় ইথিন ইথাইন কি দিছে ইথেন আর প্রোপেন ই আছে ই আছে তার মানে কোনটো হব ডিটো হবো সমকানীয় শ্রেণী হলে নামবিলা ধরনের হয় তোমালকে জানা হয় না নহয় যে মিথেন ইথেন প্রোপেন বিউটেন পেন্টেন হেকসেন এখন তার ইন হয় কি হব ইথিন বিউটিন প্রপিন এনেকা হবো হয় না মিথিন ইথিন প্রোপিন বিউটিন এবার ইথিন প্রোপিন বিউটিন পেন্টিন হেনকুয়া হব আইন হলে তোমার কেনকা হবো ইথিন ইথিন প্ৰপীন বি ইথাইন প্ৰপাইন বিউটাইন এনেকুৱা হ'ব হয়নে নহয় ত' ইয়াতে সেনেকুৱা কোনো ধৰণৰ নাই ইয়াতে হয়নে বাকী দুটা এনেকুৱা নহয় ইথিনৰ লগত ইথাইন আছে প্ৰপিনৰ লগত প্ৰপাইন আছে বিউটিনৰ লগত বিউটাইন আছে দুটাৰে নামবিলাক বেলেগ বেলেগ ঠিক আছে মই ইয়াতে দেখাই আছোঁ তোমালোকৰ অসমীয়াটোত চাই লোৱা ইয়াতে বিউটিন বিউটাইন হয়নে প্ৰপীন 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 আৰু এইটো প্ৰপাইন ঠিক আছে এইটো লিখোঁতে ভুল কৰিছে মই উদ্ধ কৰি দিওঁ এইটো প্ৰপাইন এইকেইটা দুইটাৰে নাম বেলেগ বেলেগ ধৰণৰ আছে ত' এইকেইটা হ'ব নোৱাৰে নাম একেধৰণৰ হ'ব লাগিব মানে ইয়াতে নাম দুইটা একেকাৰ আছে ইথেন প্ৰ গতিকে এইটো হ'ব অকল এইটো শুদ্ধ কৰি ল'বা এইটো প্ৰপীন নহয় প্ৰপাইন নহয় ঠিক আছে নেক্সট প্ৰশ্নটো চাবা তলৰ কোনটো এটা সমকনীয় শ্ৰেণীৰ যৌগসমূহৰ বৈশিষ্ট্য নহয় চোৱা সমগণ্য শ্ৰেণীৰ জৈৱৰ বৈশিষ্ট্য নহয় সুধিছে ঠিক আছে সিহঁতৰ ৰাসায়নিক ধৰ্মসমূহ ভিন্ন ঠিক আছে তোমালোকে নহয় কোনটো গম পালাই হয়নে ৰাসায়নিক ধৰ্মসমূহ ভিন্ন নহয় ৰাসায়নিক ধৰ্মসমূহ একেই হয় যিহেতু একেই হয় সমগন্য শ্ৰেণীৰ কাৰ্যকৰীমূলক গতিকে ৰাসায়নিক ধৰ্মসমূহ একেই হয় ঠিক আছে ত' এইটোৱে বৈশিষ্ট্য নহয় এইটো পায়েই গ'লা এন্সাৰটো উত্তৰটো পায়েই গ'লা কিন্তু বাকীকেইটা চা সিহঁতৰ ভৌতিক ধৰ্ম নিয়মীয়া আৰু গণনা কৰিব পৰা ধৰণেৰে ভিন্ন হয় সিহঁতৰ সংকেত সাধাৰণ আণৱিক সংকেতৰ লগত মিল খায় সন্নিহিত যৌগৱৰ এটা কাৰ্বন আৰু দুটা হাইড্ৰজেন বৰমাণুৰ দ্বাৰা পৃথক হয় এইটো এইকেইটা কি হয় এইকেইটা বৈশিষ্ট্য হয়নে নহয় ভৌতিক ধৰ্ম নিয়ম নিয়মীয়াভাৱে সলনি হয় সিহঁতৰ সংকেত সাধাৰণ আণৱিক সংকেতৰ লগত মিল খায় তাৰপিছত সন্নিহিত যৌগৱৰ এটা কাৰ্বন আৰু দুটা হাইড্ৰজেন বৰমাণুৰ দ্বাৰা পৃথক হয় এইটো আমি জানো তো কোনটো নহয় ইয়াতে এইটো ঠিক আছে এইটো বৈশিষ্ট্য নহয় নেক্সট প্ৰশ্নটো চোৱা তলত দিয়া তালিকাত একে সমৱনীয় শ্ৰেণীৰ তিনিটা যৌগ সংকেত দেখুওৱা হৈছে সমগনীয় শ্ৰেণীৰ প্ৰথম যোগ দ্বিতীয় যুগ আৰু তৃতীয় যুগ এই শ্ৰেণীটোৰ সাধাৰণ সংকেত কি হ'ব তো সাধাৰণ সংকেত আমি ইয়াত কেনেকৈ দিছে দেখিছানে ত' আমি এনেকৈ ওলাব চেষ্টা কৰোঁ ত' ইয়াতে কেনেকুৱা হৈছে চোন চি কেইটা আছে চি দুটা কাৰ্বন দুটা হাইড্ৰজেন কেইটা আছে ছটা আৰু অক্সিজেন এটা ইয়াত কাৰ্বন কেইটা আছে তিনিটা আৰু ইয়াত হাইড্ৰজেন কেইটা আছে তিনি দুই পাঁচ ছয় সাত আঠ আঠটা আছে আৰু ইয়াত অক্সিজেন আছে ঠিক আছে ইয়াত কেনেকুৱা হৈছে চি এক দুই তিনি চাৰি কাৰ্বন চাৰিটা আছে হাইড্ৰজেন কেইটা আছে হাইড্ৰজেন তিনি দুই পাঁচ ছয় সাত আঠ ন দহ হয়নে দহ আৰু অক্সিজেন এটা ঠিক আছে মানে চবৰে তাত অক্সিজেন আছেই এইটো গম পালোঁ এতিয়া এইটো কেনেকুৱা হৈছে চাওকচোন চি টু এইট ছিক্স চি টু এইট ছিক্স কেনেকৈ লিখিব পাৰা চি টু এইটচ টু ইন টু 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 এন হৈ গ'ল হয়নে চি এন এইটচ টু এন টাইপ হৈ গ'ল টুয়ে দরে কিন্তু আছে মানে প্লাস টু লাগিব কর দিলে হব না সিক্স হয়ে যাব না তো ইয়া হয়েছে নেক্সট ছয় সেইম নাই আমি চাম এইট না সি থ্রি টু ইন্টু থ্রি দুই পুরন টিনি কি হল ছয় ছয় যোগ দুই করে দিলে পাম নাই মানে যোগ দুই ইয়াতো করব আর লাস্টর চি ফোর এইটস টু যা এইট না চাৰিগুণ আঠ আৰু দুই এটা লাগিলে হয়নে তাৰমানে দুই এটা যোগ কৰিব গোটেই লগত লাগিব মানে চি এন এইচ টু এন প্লাছ টু আৰু অ' থাকিব ত' চি এন এইচ টু এন প্লাছ টু আৰু অ' ক'ত আছে অপশ্যন বিত আছে মানে অপশ্যন বি টো কাৰেক্ট হ'ব ঠিক আছে নেক্সট প্ৰশ্নটো চাবা ইয়াত দিছে তিনিটা যৌগৰ গঠন তলত দেখুওৱা হৈছে এই যৌগসমূহ কিয় একে সমগনীয় শ্ৰেণীৰ অন্তৰ্ভুক্ত ঠিক আছে ইয়াতে সুধিছে এইকেইটা কিয় একে সমগনীয় শ্ৰেণীৰ অন্তৰ্ভুক্ত তোমালোকে যোগ্য কেইটা দেখা পোৱা নাই যদি ইয়াতে চাই লোৱা মই জুম কৰি দেখাই দিছো এইটো চোৱা প্ৰথমটো এইটো প্ৰথমটো ঠিক আছে এইটো দ্বিতীয়টো চোৱা আৰু এইটো তৃতীয়টো এইটো তৃতীয়টো এতিয়া চোৱা আমাক কি সুধিছে এই গোটেইকেইটা একে সমগীয় শ্ৰেণীৰ অন্তৰ্ভুক্ত বুলি কিয় কওঁ একে সমকনীয় শ্ৰেণী হ'বৰ কাৰণে একে কাৰ্যকৰীমূলক থাকিব লাগে এতিয়া ইয়াত কোনো ধৰণৰ আমাৰ কাৰ্যকৰীমূলক দেখাত নাই হয়নে কিন্তু ইয়াত কি আছে এইকেইটা চ এইকেইটা হ'ল তোমাৰ ডি বান্ধী হয়নে তো এইটোৱে হ'ল ইহঁতৰ কাৰ্যকৰীমূলক হয়নে যে অক্সিজেন এলডিহাইড বা তোমাৰ এলকহল বা তোমাৰ কাৰ্বক্সিলিকেচিড এনেকুৱা ধৰণৰ কোনো কাৰ্যকৰীমূলক নাই কিন্তু এই ডি বান্ধনীকেইটাই হৈছে ইয়াৰ কাৰ্যকৰীমূলক এতিয়া ডি বান্ধনি থাকিলে আমি কি কওঁ এলকিন বুলি কওঁ যদি এলকিন বুলি লিখা আছে তেতিয়া হ'ব গৃহ বান্ধনি বুলি লিখা থাকিলে তেতিয়া হ'ব অসংক্ত বুলি লিখা থাকিলে তেতিয়া হ'ব ত' কি কি দিছে সিহঁতে চোৱা সিহঁতৰ সকলোতে যুগ্ম সংখ্যক কাৰ্বনৰ পৰামাণু আছে নহয় হয়নে নেক্সট সিহঁতৰ সকলোতে একে কাৰ্যকৰীমূলক আছে সিহঁত সকলোবোৰ হাইড্ৰকাৰ্বন আৰু সিহঁত সকলোবোৰ অসংক্ত ত' আটাইতকৈ শুদ্ধটো কোনটো হ'ব সিহঁত সকলোবোৰ কি হয় অসংক্ত হয় ঠিক আছে সিহঁত অকলবোৰ সংপৃক্ত হৈ কাৰণে সংপৃক্ত হৈ কাৰণে সেইটো কি হ'ব সেইটোৱে তোমাৰ আটাইতকৈ শুদ্ধ হ'ব যে এই গোটেইকেইটা কিয় এটা সমগনীয় শ্ৰেণীৰ ভিতৰতে আছে ঠিক আছে নেক্সট প্ৰশ্নটো চোৱা কোনবোৰ গঠনে একে সমগনীয় শ্ৰেণীৰ যৌগসমূহ দেখুৱায় ইয়াৰে কোনবোৰে একে সমগনীয় শ্ৰেণীৰ যৌগসমূহ দেখুৱাই চোৱা একে সমগনীয় শ্ৰেণীৰ কোনটো হয় তোমালোকক মই জুম কৰি এইকেইটা দেখাই দিছোঁ এইটো এটা এইটো এইটো আৰু এইটো হয়নে এইকেইটা ইয়াতে চোৱা কোনকেইটা ইয়াতে যদি চোৱা যে ইয়াতে কি আছে ইয়াতে তোমাক যদি চোৱা যে ইয়াতে অক্সিজেন ইয়াতে অক্সিজেন এটা আছে হয়নে ইয়াতে অক্সিজেন এটা আছে ইয়াত অক্সিজেন কেইটা আছে ইয়াতো এটা আছে ইয়াত অক্সিজেন দুটা আছে ইয়াত অক্সিজেনেই নাই হয়নে নহয় তো ইয়াতে চোৱা তোমাৰ ইয়াত অক্সিজেন এটা আছে ইয়াত অক্সিজেন এটা আছে তো কোন দুটা হ'ব সমগনীয় শ্ৰেণীৰ একে অন্তৰ্ভুক্ত তো এটা এটা য'ত অক্সিজেন আছে হয়নে নহয় ইয়াততো দুটা আছে এইটো কি হৈ গ'ল এইটো কাৰ্ব অক্সেলিক এচিড চি অ' অ' এইচ ঠিক আছে এইটো কি হ'ব অ' এইচ আছে মানে এলকহল হয়নে ইয়াত অ' এইচ আছে মানে এইটো এলকহল ইয়াততো কোনো নাই বেলেগ ধৰণৰ হয় না তো ইয়াত কেৱল কি আছে ডি বান্ধী আছে তো এইটো এল কি নহয় ত' ইয়াতে তোমাৰ কোন দুটা হ'ব এক আৰু চাৰি এক আৰু চাৰি তোমাৰ হ'ব একে সমগনীয় শ্ৰেণী ঠিক আছে তো এক আৰু চাৰিটো হ'ব ঠিক আছে নেক্সট প্ৰশ্নটো চাবা চাৰিটা অণুৰ গঠন তলত দেখুওৱা হ'ল কোন দুটা অনু একে সমগনীয় শ্ৰেণীৰ অন্তৰ্ভুক্ত তো একে সমগনীয় শ্ৰেণীৰ অন্তৰ্ভুক্ত চাবৰ কাৰণে আমি কি চাব লাগিব একে ধৰণৰ তোমাৰ কাৰ্যকৰণীমূলক হয়নে তো ইয়াতে প্ৰথম তোমালোকে যৌগকেইটা চাই লোৱা এইটো হয় প্ৰথমটো ঠিক আছে এইটো দ্বিতীয়টো আৰু এইটো এইটো তৃতীয়টো আর এইটো চতুৰ্থটো হয় না তো পি কিউ আর এস বুলি নাম দিছে এইটোক এস দিছে এইটক আর কিউ আর এইটো পি নাম দিছে ঠিক আছে ইয়াৰ ভিতর ছয়টা এইটো তোমাৰ কি হয় এলকহল আছে ও এইচ মূলক ইয়াত ডি বান্ধনী আছে অকল এইটো কি আছে সি ও এইচস হয় না এইটো কি আছে সি অ এইচ কার্স লিখেছে এইটো কি আছে সি ও এইচ হয় না মানে এইটো কি আছে মূলক কাৰ্যকৰীমূলক কাৰ্বক্সিলিকেচিড মানে এইটোত পি আৰু এছ এই দুয়োটাতে কাৰ্যকৰীমূলক কাৰ্বক্সিলিকেচিড আছে মানে পি আৰু কোনটো হ'ব এছ হ'ব মানে বি অপশ্যনটো হ'ব বি অপশ্যনটো হ'ব পি আৰু এছ কাৰ্যকৰীমূলক একেই থকাৰ কাৰণে একে সমগনীয় শ্ৰেণীৰ অন্তৰ্গত ঠিক আছে নেক্সট প্ৰশ্নটো চোৱা তিনিটা হাইড্ৰ কাৰ্বন এক্স ৱাই আৰু জেডৰ গঠন তলত উল্লেখ কৰা হ'ল তলৰ কোনকেইটা অক্তি এক্স ৱাই জেডৰ বাবে শুদ্ধ ইয়াতে সুধিছে তল গুণকেইটা আমি শুদ্ধ এক্স আৰু ৱাই সমযজি চোৱা এক্স আৰু ৱাই আমি ইয়াতে চাওঁ উক্তিকেইটাৰ লগত আমি একেলগে মিলাই চাওঁ এক্সটো কি হয় এক্সটো চোৱা এক্স টো এইটো হয় যে চিকেইটা আছে এক দুই তিনি চাৰি পাঁচটা পাঁচটা কাৰ্বন হাইড্ৰজেন তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ মানে চি ফাইভ এইচ টুৱেলভ এতিয়া ৱাইট ৱাই টো চাওঁ ৱাই টোতো চেইম আছে নে চাওঁ ওয়াইট কি আছে সাইট এক দুই তিন চারি পাঁচটা কার্বন পাঁচটা ইয়ার তিন দুই পাঁচ ছয় সাত আট ন দশ এগারো মানে সি ফাইভ আর হয় না সি ফাইভ হয় তার এই দুইটায় কি হয় সমযুজি হয় নেক্সট কি দিছে এক্স আর ভর শতাংশ এক যদি এক্স আর ওয়াই সমযুজি হয় হলে এই দুইটার ভর শতাংশ একই হব কারণ কেউ একই ভয় হবো হয় না থাৰ্ড দিছে চি ফাইভ এইচ টুৱেলভ সংকেতৰ এলকেনৰ সৈতে ৱাই সমযজি যে চি ফাইভ এইচ টুৱেলভ হয়নে ৱাই টু চি ফাইভ এইটছ টুৱেলভ হয়নে ত' চি ফাইভ এইচ টুৱেলভ সমযজি হয়নে নহয় হয় ত' চি ফাইভ এইটছ টুৱেলভৰ সমযজি হয় ঠিক আছে জেডৰ কথাটো কি কৈছে চাবা জেডৰ উত্তৰংক এন বিউটেনৰ সৈতে একে এন বিউটেন মানে নৰ্মেল বিউটেন যোনটো আছে তোমাৰ যে আমি বিউটেন মানে মিটেড প্ৰভ দিওঁ চাৰিটা কাৰ্বন আৰু ইয়াত হাইড্ৰজেন আমি দহটা হয়নে চি ফ'ৰ এইটচ টেন এইটোৱে হ'ল এন বিউটেন চি ফ'ৰ এইটচ টেন যোনটো তোমাৰ মুক্ত শৃংখল থাকে সেইটোৱে এন বিউটেন বুলি কয় ঠিক আছে এতিয়া চোৱা ইয়াতে এন বিউটেনৰ জেডৰ লগত তোমাৰ কিবা সম্পৰ্ক হৈছে আমি গতিকে জেদটো চাই লওঁ কি হয় জেদটো কি হয় জেদটো হয় এক দুই তিনি চাৰি চি ফ'ৰ এইটচ কি হয় এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ দহটা মানে চি ফ'ৰ এইটচ টেন মানে চি ফ'ৰ এইটচ টেনৰ এইটো কি হয় সমযুজি হয় ত' এই দুইটাৰে উতল অংক কি হ'ব একে হ'ব একে সংখ্যক যিহেতু তোমাৰ কি আছে কাৰ্বনৰ সংখ্যা আৰু হাইড্ৰজেনৰ সংখ্যা ত' উতল অংক কি হ'ব একে হ'ব তাৰমানে কোনকেইটা শুদ্ধ হ'ব গোটেইকেইটা এক দুই তিনি চাৰি ত' ইয়াতে গোটেইকেইটা শুদ্ধ হ'ব ঠিক আছে ত' নেক্সট প্ৰশ্নটো চাবা এক্স ৱাই জেদ তিনিটা হাইড্ৰ কাৰ্বন এক্স ৱাই জেদ এক্স ৱাই জেদ যৌগৰাক সাদৃশ্য কি তো ইয়াতে সাদৃশ্য কি সুধিছে চোৱাচোন ইয়াতে সাদৃশ্য কি কি সাদৃশ্য দেখিছা ইয়াতে এইটো এইটো আৰু এইটো কি দেখিছা যে সকলোতে কি আছে দ্বি বান্ধনি আছে হয়নে দি বান্ধনি আছে মানে সিহঁত কি হয় এতিয়া কৈছে সাদৃশ্য কি ইয়াতে অপশ্যন দিছে যে সিহঁতবোৰ ইহঁত সকলোবোৰ এল এলকিন এইটো এলকিন হ'ব লাগিছিল সিহঁত সকলোবোৰ এলকিন এলকিন ঠিক আছে এলকিন কৰি ল'বা সিহঁত সকলোবোৰ এলকিন ইহঁত একে সমকীয় শ্ৰেণীৰ অন্তৰ্ভুক্ত এইটো হয় হয়নে এইটোও হয় এলকিন হয় যদি ডি বান্ধী থাকে এলকিন হয় ইহঁতৰ উত্তল অংক একেই উত্তল অংক একেই হয় জানো উতল অংক একেই নহয় হয়নে তাৰমানে কি হ'ব যে ইহঁত এক আৰু দুই এক আৰু দুই এই দুটা শুদ্ধ হ'ব ঠিক আছে ইয়াতে এক আৰু দুই শুদ্ধ হ'ব উত্তল অংক একেই নহয় কাৰণ কিয় ইয়াত কাৰ্বন আৰু হাইড্ৰজেনৰ সংখ্যা প্ৰত্যেকটোতে বেলেগ আছে ইয়াত কাৰ্বন কেইটা আছে চি টু চি টু এইটচ ফ'ৰ হয়নে এইটোত কিমান আছে চি থ্ৰী এইটচ তিনি দুই পাঁচ ছয় ছয় ইয়াত কি আছে চি ফ'ৰ এইটচ তিনি দুই পাঁচ ছয় সাত আঠ ঠিক আছে ত' তোমাৰ প্ৰত্যেকটোতে কাৰ্বনৰ সংখ্যা আৰু হাইড্ৰজেনৰ সংখ্যা বেলেগ বেলেগ আছে ত' কাৰ্বনৰ সংখ্যা আৰু হাইড্ৰজেনৰ সংখ্যা বেলেগ বেলেগ হ'লে উত্তল অংক বেলেগ বেলেগ হ'ব ঠিক আছে নেক্সট প্ৰশ্নটো চাবা তলৰ কোনকেইটাই একে সমকীয় শ্ৰেণী গঠন কৰে তো একে সমকীয় শ্ৰেণী হ'লে একেই নাম হ'ব হয়নে নহয় এক ধরনের নাম থাকিব তো চা ইয়াত এক নাম ইথেন ইথেন ইথাইন এই নয় ইথেন প্রোপেন আৰু বিউটানল হয় না এই একদম কমপ্লিটলি বেলেগ আই গেল মিথানল ইথানল ইথান হৈ গেছিল এইও নহয় ইয়াত চা ইথেন প্রোপেন আৰু টু মিথাইল প্রোপেন তো চাওয়া ইয়াত ইথেন প্রপেন আর এইটুও প্রোপে হয় হয়নে টু মিথাইল প্রোপেন যদিও এইটো প্রোপে হয় তো সেই কারণে এইটো হব তোমাৰ কি একে সম্ভবনীয় শ্রেণী ঠিক আছে তো ইয়াতে ইনুটার নাম একই ধরনের আছে হয় না যে এলকেন ইয়াতে ইথেন প্রোপেন আর টু মিথাইল প্রোপেন গোটে কেটা এক হয় হয় না টু মিথাইল প্রোপেন্ট এক্সুয়ালি কেনা হয় প্রথম প্রোপেন লাগিব প্রোপেন আঁকিলা হয় না তারপর দুই নম্বর এই দুই নম্বর কার্বন দুই নম্বর কার্বনের একটা মিথাইল দিব তো কি দিব ইয়াতে এটা মিথাইল মিথাইল মানে সি এইচ থ্রি ত' এনেকুৱা হয় মিঠাইনটো তো এইটো কি হয় এইটো সম্পৃক্তই হয় প্ৰপেনো সংপৃক্ত হয় ইথেনো হয় গোটেইকেইটা যিহেতু সম্পৃক্ত এইটো এটাই কি হ'ব এটা সমগনীয় শ্ৰেণীতে থাকিব ঠিক আছে